কেনেকুৱা পাইছা? ভাল পাইছো, ভাল পাইছা? আৰোগ্য সকলোকে নমস্কাৰ জনাই এটা অকণমান মানে বিশেষ টাইপৰ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকে চাই থাকক, বহুতেই ভাল পাব, লগতে যিসকলে নাজানে বহুত উপকৃত হ'ব। মানে এজন ব্যক্তিক আমি লগ কৰিবলৈ গৈ আছোঁ, এতিয়া ৰাস্তাতে আছোঁ, আপোনালোকক সকলো দেখুৱাইছোঁ। সেইখন আমাৰ গাড়ী, আমি দুজন আহিছোঁ একেলগে, দুইজনে আপোনালোকলৈ এটা বিশেষ ভিডিঅ' আগবঢ়াইছোঁ, আপোনালোকে চাই থাকক। মানে যিজন মানুহ লগ কৰিবলৈ আহিছোঁ সেই মানুহজনৰ পৰা আপোনালোকৰ বহুত উপকৃত হ'ব, সেইকাৰণে আপোনালোকে ভিডিঅ'টো চাই থাকক, চাই শেষত জনাব আৰু যে কেনেকুৱা পালে, আৰু কথাটো জানি আপোনালোকে কেনেকুৱা পালে সকলোখিনি জনাব। বান্ধৱীসকল, এইফালৰ পৰা আমি এতিয়া জামুগুৰি ফালৰ পৰা আহি আছোঁ, আহি এইফালে মানুহ আগতে গাড়ীখন থলোঁ, এইফালে বৰপথালৈ গুচি যাব পাৰি। এইখিনিতে এতিয়া আমি এইটো ৰাস্তাইদি সোমাই যাম, যিজন মানুহ লগ কৰিবলৈ আহিছোঁ এতিয়া এই ৰাস্তাটোতে সোমাই যাম আমি, দেই আমি গৈ থাকোঁ, আপোনালোকক দেখুৱাই থাকোঁ। এইডোখৰ তামুলী গাঁও বুলি কয়, মানে জামুগুৰিৰ পৰা আহি অলপ, জামুগুৰিৰ পৰা অলপহে আহিব লাগে। এইটো ৰাস্তা আপোনাৰ চাওক, সেই মেইন ৰাস্তাৰ পৰা এনেধৰণে এনেকৈ সোমাই আহিছোঁ, বেছিকণ সোমাব নালাগে, গাড়ী ৰখাই খোজকাঢ়ি আহিব পাৰি আৰু। আহক আপোনালোকক লৈ যাওঁ বিশেষ মানুহজনৰ ঘৰলৈ। ইতিমধ্যে আহি পাইছোঁহি এয়া গেটৰ সন্মুখত। আমি ইমানতে মানে কেমেৰাটো অফ কৰি ভিতৰলৈ সোমাই যাম এতিয়া, তাৰপাছত কথা পাতিম, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। এইখন তামুলী গাঁও, এইফালে আমাৰ দীপজ্যোতি আহিছে লগত। ছাৰ, প্ৰথমতে আপোনাক নমস্কাৰ জনাইছোঁ। মই আপোনালোকক মোৰ ফালৰ পৰা নমস্কাৰ জনাইছোঁ। নমস্কাৰ। আৰু লগতে আমাৰ চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। মানে আমি শুনি আছিলোঁ ধৰক আপুনি এনেকৈ দৰৱ পাতি দিয়ে বুলি, আজি আপোনালোকৰ ঘৰলৈ আহিলোঁ। আপুনি দৰৱটো ধৰক কেনেকৈ পালে বা কেনেকৈ দিয়ে, কেইদিনত ভাল হয়, বা ইয়াৰ আপুনি মূল্য হিচাপে কি লয়, সকলোখিনি অকণমান ক'ব নেকি? মই আপোনালোকৰ দুইজনলৈ মোৰ ফালৰ পৰা আন্তৰিক সমবেদনা জ্ঞাপন কৰিছোঁ মোৰ এই পৰ্যালৈ অহাৰ কাৰণে। মই কিজানি আজি এই বনদৰৱৰ কাৰণে আপোনালোকৰ লগত সাক্ষাৎকাৰ হ'বলৈ পালোঁ। হয় হয়, মোৰ এই এটা সৌভাগ্য বুলি মই ভাবিছোঁ আৰু, মানে ভাবিছোঁ মানে। অঁ হয় হয়, যে কি নহওক ছাৰ বহি লওক, ছাৰ বহি লওক, বহি লওক, আমিও বহি লৈছোঁ। মই মানে কি, মোৰ ল'ৰাটো যেতিয়া 2008 চনত মানে হাত ভাগিছিলে, হয় হয়, মই ইয়াৰ পৰা বালিপথাৰলৈ নিছিলোঁ। অঁ অঁ, বালিপথাৰ দৰৱটোতো বিখ্যাত দৰৱ, আমি শুনি আছোঁ দৰৱ। তাৰপিছত মই তেতিয়াৰ পৰা মোৰ দেউতাই ইয়াত 3টা দৰৱ মিক্স কৰা আছে। হয় হয়, এটা দৰৱ মানে দেউতাই মোৰ লতাডাল জানিছিলে যে কিবা কিবি ভাঙিলে মানে তেতিয়া দিয়ে আৰু। হয় হয়, তাৰপিছত মই মানে কি ভগৱানে কৰাত এই দৰৱটো মানে তাৰ পৰাই তেখেতৰ পৰাই মই বস্তুটো বিষৰ পাতটো মই নিজেই অলপ জানিছিলো যে পাতে ব্যৱহাৰ কৰে। হয় হয়, তাৰপিছত মোৰ তেতিয়াৰ পৰা মই সেই মোৰ যেতিয়া ল'ৰাটো ভাগিলে হাতটো, মই তেখেতক মানে পাত আৰু লতা আনি পেলাই দেখুৱালোগে যে এইটোৱে হয়নে নহয়। তেতিয়া তেখেতে মোক মানে হয় বুলি ক'লে, আপুনি ব্যৱহাৰ কৰিব কিন্তু আপুনি ইয়াৰ পৰা ধৰি লওক বস্তুটো ডিমাণ্ড নকৰিব। অঁ অঁ অঁ, তাৰপিছত মই সেইমতে যে 2007ৰ পৰা এই 7ৰ পৰাই আৰম্ভ কৰিছোঁ। অঁ, 2007ৰ পৰা ন, দিন হ'ল, 2007ৰ পৰা মানে দৰৱ দিবলৈ আৰম্ভ কৰিছে, আৰম্ভ কৰিছোঁ আৰু। অঁ অঁ, তাৰপিছত আৰম্ভ কৰোঁতে প্ৰথমতে আপুনি সেইটো মোৰ হেৰিটো পাইছে নেকি বাৰু, কাৰ্ডটো পাইছোঁ পাইছোঁ। অঁ অঁ, যিটো মই মানে মোৰ আমাৰ মই পঢ়া স্কুলখনৰ আলোচনীত প্ৰকাশ কৰিছোঁ। অঁ হয় হয়, অঁ পাইছিলোঁ। অঁ, সেইটোত মানে মই প্ৰথমবাৰ এজনহে বান্ধিছোঁ, বছৰ তাৰপাছতহে মোৰ লাহে লাহে বাঢ়ি গৈছে। অঁ অঁ, তেতিয়া সেইমতে মই তেতিয়াৰ পৰা 2টা দৰৱ তেখেতৰ পৰা 1টা দৰৱ শিকিলোঁ, আৰু মোৰ লতাডাল দেউতায়ো জানিছিলে। তাৰপিছত মই 1টা দৰৱ মানে ধৰি লওক সপোনতো পাইছিলোঁ যে এইটো দৰৱো তাক দিলে মানে কামত আহিব, কামত আহিব। মই তেতিয়া ইয়াত এতিয়া 3টা দৰৱে মিক্স কৰি মিশ্ৰণ কৰে, এটা দৰৱে মানে বিষটো ভাল কৰে, হয় হয়, এটা দৰৱে জইন কৰে, এটা দৰৱে ঘাঁহ চাহ থাকিলে শুকাই দিয়ে, শুকাই দিয়ে, মানে 3টা বস্তু মিক্স কৰি দিয়ে, মানে 3টা বস্তু মিক্স কৰি দিওঁ। হয়, আৰু যদি
দুটুকুৰা হৈ যাওঁতে যদি ভাল নহয় ডাইৰেক্ট মই কেঁচা লতাডালে বান্ধি দিওঁ চাই পেলাই এপালিমান বন্ধা মানে হাড় ভগা বা ফাটা বিষ হোৱা আৰু এতিয়া কেইবাগৰাকী মানুহৰ মানে কি আঁঠুত বিষ হৈছে হয় হয় বহুতৰ মানে তেখেতলোকে ভাল হোৱা নাই মই বোলো আহিছে যেতিয়া বান্ধি দিছোঁ কিন্তু তেখেতলোকে আৰাম পাইছে মোৰ স্কুলৰ এগৰাকী ৰান্ধনী পূৰ্ণিমা গগৈ হয় হয় তেখেতেও পইচা চইচা খৰচ কৰিলে মই বোলো আপুনি তেতিয়াহ'লে মোগুলিয়ে যাবচোন তেতিয়া মই তেখেতক মানে কি বান্ধি দিছোঁ তেখেতে ভাল পাইছে বুলি কৈছে মই তেখেতৰ পৰা কিন্তু মই ভগৱানে কোৱাত আজিলৈকে লোৱা নাই মই ছাৰে কোনখন স্কুলত মানে শিক্ষক কৰে মই আমগুৰি বচা পথাৰ এম ই স্কুলৰ সহকাৰী শিক্ষক মানে ৰাইজেও জানক আমিও জানিলোঁ আজি প্ৰথম লগ পাইছোঁ আপোনাক মই মানে এনেই দেখি থাকোঁ বাৰু আমাৰ জামুগুৰিলৈ গৈয়ে থাকে তথাপিতো এই আপোনাৰ যিটো মানে মানে দৰৱ দিয়া হেৰিটো পদ্ধতিটো মানে মোৰ চেনেলৰ যোগেদি সকলোৱে গম পাওক যিসকলে মানে ধৰক আপোনাৰ এনেকুৱা বিপদত পৰিছে ধৰক হাড় ভাগিছে বা বিষ হৈছে তেখেতলোকেও উপকৃত হওক সেইবুলিয়ে আজি আপোনালোকৰ ঘৰলৈ আহিলোঁ আৰু আপোনাৰ মুখে সকলোখিনি শুনিলোঁ ইতিমধ্যে পেচেণ্টজনো লগ পালোঁ আৰু বাকীটো আৰু আপুনি দেখুৱালে বহীত ধুনীয়াকে মই এতিয়া মাৰ্চ মাহ হৈছে হয় হয় মাৰ্চৰ আজি 19 দিন এই মাৰ্চ মই এতিয়া ধৰি লওক আপুনি 2022 চনত যিমানজন বান্ধিলোঁ হয় হয় সেইটো মই ক্লোজ কৰি দিলোঁ এতিয়া ধৰি লওক এই 2022 আছিলে 186 এই 2022 86 হয় হয় 21তকৈ 38 ব্যক্তি বেছি বেছি এতিয়া তাৰ পাছত আকৌ মই হেৰিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ ধৰি লওক জানুৱাৰীৰ পৰা ষ্টাৰ্ট কৰিছোঁ হয় হয় জানিবা আপুনি ইয়াত চাওক এইটো আছিলে 211,005 হয় হয় এইটো 1106 এইটো কমিক নম্বৰটো আহি আছে এই 2023 পৰা আকৌ নতুন হৈছে নতুন হৈ পেলাই এতিয়া ছাৰ আলহীও আহিছে তাতে আমি ছাৰক মানে আমনিও কৰি আছোঁ ভিডিঅ' কৰি আছোঁ এতিয়া 2000 হেৰিয়াৰ এইটো কি 23 এতিয়া 42 হৈ হেৰিয়া মাৰ্চৰ 19 তাৰিখলৈকে জানুৱাৰী 1 তাৰিখৰ পৰা হয় হয় ধৰি লওক আপুনি ইমানখিনি মানে মানুহ অহা অৰ্থই এটাই উপকৃত হৈছে সেয়ে আহিছে নে হয় নাই ছাৰ আৰু তেখেতলোকৰ মই ধৰি লওক মোবাইল নম্বৰ চব সংগ্ৰহ কৰোঁ প্ৰত্যেকজন মানুহে আৰাম পাইছে এতিয়ালৈকে মই কোনো ভাল পাম বেয়া পাইছোঁ বুলি কোৱাহি নাই মই মানে আৰু আপোনালোকৰ চেনেলৰ যোগেদি মই এটা কথা জনাইছোঁ আপুনি যদি কোনোবা যদি ধৰি লওক আপুনি কাম কৰা মানুহক যদি কোনোবা দুখীয়া মানুহক যদি আপুনি পায় আপুনি মোগুলে পঠিয়াই দিব নিজেহে দিওঁ বুলি কোৱা নাই ৰাইজক এই খৰৰ দৰৱ এটা দিওঁ যে পইচাটো নিচিনাকে গোল হৈ যায় সেই দৰৱটো তেখেতৰ নামটো লৈ পেলাই মই মানে কি জোহালৰ ওপৰত তুলি থৈ দিওঁ বান্ধি পেলাই দৰৱটো তুলি পেলাই কিন্তু মই মানে কি মানুহ বেছি হৈ যায় বুলি মানে মই ছাৰে মানে ধৰক শিক্ষকো কৰে ন সেইটো কাৰণে অকণমান অসুবিধা এটা হয় আৰু আজিকালি শিক্ষকৰ মানে বহুত দায়িত্ব সেইটো কাৰণে মানে কোৱা নাই কাকো আমাৰ চেনেলত এইটো প্ৰকাশ কৰিছে আৰু আপুনি মই স্কুলৰ ল'ৰাৰ বান্ধিছোঁ মই হেৰি ভাগিলে স্কুলত যদি ল'ৰাৰ ভাগে মই স্কুলত ল'ৰাৰ নিজৰ স্কুলৰ ল'ৰাৰহে বান্ধো অন্য ব্যক্তিৰ মই বন্ধা নাই আৰু বান্ধো মানে স্কুললৈ নোযোৱা আগত আৰু মই স্কুললৈ নোযোৱা আগত মানে ধৰি লওক ৰাতিপুৱা সোনকালে উঠি গোসাঁই ঘৰত সোমাওঁ গা পা ধুই তাৰপিছত আপুনি মোক যি সময়তে আহে পাব স্কুলৰ আগত মোৰ ললিত শইকীয়া এনেই গাঁৱত এনেই ৰুবুল বুলিও মাতে কৈছিলে
আৰু এজন এতিয়া আমাৰ এজন ব্যক্তি আহিছে তেখেতৰ লৰাটোকো মই বাঢ়িছিলোঁ তেখেতৰ অঁ তোৰ লৰাটো বাঢ়িছিলা ন ভাল পাইছে নে ভাল পাই ভালেই হৈ গ'ল ভালেই হ'ল বাইক চলাই ফুৰি কে পালি বান্ধিলে দুটা নিখিল অঁ অঁ হয় নি ভাল হৈ গ'ল ভাল হৈ গ'ল ভৰি ভাঙিছিলে তেওঁৰ নামটো কি আছিলে লৰাটো নিখিল নায়ক আমাৰ জামুগুৰি আহিছে ন যোৰহাট চৰাইদেউলৈকে আছে আপোনাৰ ল'ৰা এখেতৰ ল'ৰা উজ্জ্বল নায়ক উজ্জ্বল নায়ক কেই তাৰিখে মানিছিলে ছাৰক মানে এটা কথা কিন্তু মানিব লাগিব আপুনি নিজৰ স্কুলখনত চলায়ো ইমান আৰু ঘৰৰ ইটো সিটো কাম থাকে দিয়কচোন তাৰ ওপৰতো যে আপুনি এনেকুৱা এটা বৰ ডাঙৰ কাম কৰিছে মানে আমাৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ দিছোঁ দেই আপোনাক এইটো ভৰি ধৰি লওক দুমাহমান যদি নচলাকৈ থাকে এই ভাল ভৰিটো নচলে বান্ধিব পৰা নাই মেখেলাখন পিন্ধিব পৰা নাই তাৰপিছত মই ইয়াতে বহুৱাই পেলাই তেখেতলোকে এইটো পিটিকিবলৈ দিওঁ তাৰপিছত তেখেতলোকে মানে হেৰি কৰি যায় নামবিলাক ফ্ৰী হৈ যায় ফ্ৰী হৈ যায় তেখেতলোকে বোলে মই আপোনাৰ বুদ্ধিমতে পাইছোঁ এইটো ধুনীয়া বস্তু দেই গাইজ চাই লওক এইবিলাক এই আজিকালিতো এনেই ঢেৰ ওলাইছে বাৰু এইটো ছাৰে মানে হেৰি কাঠৰ ন ছাৰ কাঠৰ কাঠৰ সঁচাকৈ এক্সাৰচাইজো বহুত বাৰু আপোনাৰ উপকৃত হয় সেইটো আমি জানো এক্সিডেণ্ট ভাগি গ'ল মানে ফাটিছিলে ফাটিছিলে ন তাৰপৰা তোমাৰ হেৰি এতিয়া তোমাৰ তিনি নম্বৰ পালি বান্ধিছা কেনেকুৱা পাইছা ভাল পাইছা আৰোগ্য পাইছে ন এনেই কিমান দিনত ছাৰ এইটো হেৰি হয় যোৰা লাগে যোৰা এইটো মানে কি ধৰি লওক আপুনি সৰু ল'ৰা হ'লে ধৰি লওক 21 দিনত ভগৱানৰ গাত ভাল হৈ যাব তিনি পালিত 3x21 ভাল হৈ যাব মানে টোটেল আপোনাৰ সাত পালি নহয় তিনি পালিতে ন তিনি পালিতে অঁ তিনি পালিতে ভাল হৈ যায় ন ভগৱানৰ হেৰি লাগিব আৰু ন ভাল পাইছোঁ বাৰু এতিয়া অঁ অঁ ভৰিয়ে পেলাব নহয় এতিয়া পেলাব পাৰিছোঁ অঁ অঁ ভৰিয়ে পেলাব কিবা কেইদিন হ'ল বাৰু তোমাৰ ১৯ তাৰিখলৈ খোজ কাঢ়িব পাৰি গৈছা অকণ পাৰি গৈছা তেখেতে মানে প্ৰথম দিনাখন মানে কি দাঙিহে আনিছে প্ৰথম দিনাখন দাঙিহে আনিছে সেইখিনি পা অঁ হয় নি মানে কেনেকে ইয়াত আহিলে কেনেকে চিনি পালা তুমি মানে দৰৱ বান্ধি কৰি থাকে আৰু বোলো মোকো গাঁৱৰ মানুহ এজনে ক'লে দৰৱো বান্ধিছিলেগৈ গৈ গাড়ীকো পালে একো ডিমান চিমান নকৰে নহয় তেখেতে সেইটোৱে মানে যিটো হয় মানে সেইটোৱে দেখুৱাইছো আৰু ৰাইজক গম পাওঁ অঁ বেছিটো কৰিব নোৱাৰে অঁ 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 তেতিয়া আপুনি বালি পথাৰত বান্ধিছিলে হয় নাটক বালি পথাৰত বান্ধিছিলোঁ বুকনৰ হেৰিয়াত নি পেলাই অঁ অঁ তাৰপিছতে মই যিবিলাক মানে দৰৱ বান্ধোতে দৰৱৰ মূল্য বুলি দিয়ে সেইবিলাক ছাৰে কি কৰে অকণমান আপোনালোকক দেখুৱাই দিছোঁ এয়া চাওক শিল লৈ থৈছে এয়া মানে এই ৰাস্তাটো দিবৰ কাৰণে এয়া চাওকচোন তাৰপৰা ছাৰে এনেকৈ ন মানে যিটো অৰিহণা মানুহে দিয়ে আপুনি এইটো কামতে খৰচ কৰি আহিছে আৰু
ইয়াছক এই তালকে হে আজি বিজন পোৱা লৰাক দিউ পইচা অ অ মেডিকট বা হেয়া ন মোৰ হাই স্কুলৰ সজন পাছ কৰিছিলে তেখেত লোকক 6000 দিছে অ ঠিকে ঠিকে বন্ধু বান্ধৱী সকল বিশেষ মানুহজন আপোনালোকৰ লগত চিনাকি কৰি দিলোঁ আপোনালোকে যদি ভিডিওটো চাই অলপ হ'লেও ভাল পালে প্লিজ লাইক কমেণ্ট কৰিব নতুনকৈ চোৱাসকলে চেনেলটি ছাবস্ক্রাইব কৰিব আজিলৈ আহিছোঁ সকলোকে ধন্যবাদ জনালোঁ।